Hello, namaskar. Welcome back to my YouTube channel. Today, bahu nama video yang buat saya. Mau wan ke itu video bahu dina agota buat lagi video. Pray, hafta dua hafta agota buat lagi video. Kini buatan silo karena mana ada kotak silo pongkos silo mulu kotak silo hi gol pongkos. Tuh pongkos nah karena itu video buatan silo tuh habis lo bahu din mau apun laku bahu. Hari ini apun laku bahu bahu dua nyebat dua nyebat mau agoto apun laku dua nyebat life hi pelajaran silo kini mau video yang buat ini apun laku agot kori silo tuh hari itu karena hari finally video buat apa lalu এফালে মূল পংকজ আছে তো আজি ভিডিওটো বনা কাৰণে যে মু ভাগ 1k সাবস্ক্রাইবার পুৰা কমপ্লিট কৰি ৰাখনা মানে বহুত বহুত বেছি ধন্যবাদ আপোনাক মৰম আশীৰ্বাদ ভাল পোৱা কাৰণে মু 1k সাবস্ক্রাইব কমপ্লিট হ'ল কিন্তু 1k সাবস্ক্রাইব কমপ্লিট হ'তে মু বহুত মানে কষ্ট হৈছে বহুত আপোনাক মানে বহুত জায়গা ঘূৰিছো বহুত জায়গা এক্সপ্লোৰ কৰিছো গটেখিনি বস্তু ভিডিও বস্তু গটেখিনি বহুত ভিডিও এটা মেমৰি মানে নিজৰ ভাল লাগে চাই আপোনাক ভাল লাগে ধুনিয়াকৈ এটা গটে জানিটো 0 টু 1k এটা জানি মানে আপোনাক জানি দেখাম বুলি এই ভিডিওটো বনাইছো তো আপোনাক 1 2 3 জানিটো ডাইৰেক্ট চাই আজি আমি ধুনাকৈ ঘাট যাম এ মোৰ লগত পংকজ আছে পংকজ আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব আৰু ভিডিওটো কেনেকুৱা লাগিল থানত আহিলোঁ এফালে পংকজ আছে পংকজ মই অনিল এফালে পংকজ আছে পংকজেও না সাঁতিব জানে না মোৰ সাঁতিব জানে তাকে বেছি দলে নাজানো এইটো কথা কাৰণে তো এটা পংকজ আছে নাওলা আছে নিশ্চয় গম পাই থাম্বনেইল চাই এফালে মোৰ পংকজ আছে এফালে পংকজ আছে মই আছো এফালে চাইকেল লৈ যাম বহুত দীঘল দিয়া যাত্ৰা হ'ব চাইকেল লৈ পাই 50 কিলোমিটাৰমান যাত্ৰা হ'ব ক'ত গৈ আছে কি কথা আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আমি সকলোকে মই আছো ধেমাজি তেতিয়া আজি আমি ৱেলকাম বেক টু ইউটিউব চেনেল আজি ফিৰ ধামাকা হ'ব গৈ আছে আজি আমি খানা খাবলৈ যাওঁ এফালে মোৰ লগত ৰূপম আছে এফালে আমাৰ তাৰে বাইক চলাই আছে আগত ৰিজাল্টখন বিশেষকৈ মহ আৰু সাপৰ বাবে জনা যায় গতিকে আপোনালোকক আমি মহ দেখুৱালোঁ সাপটো বাৰু তেনেকৈ দেখুৱা গুড মৰ্ণিং সকলোকে আজি আমি আছোঁ এইফালে পথাৰত আজি এইফালে মোৰ লগত আছে ধ্ৰুৱ দা তো আজি হৈছে এইটো ব্লগ নাম্বাৰ 215 ব্লগ চেনেলছত তো হা হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো আমি এতিয়া পথাৰত আহিছোঁ ধুনীয়াকৈ আপোনালোক মনটো বহুত বেছি ভাল লাগি আছে তো আপোনালোকক সকলোকে বহুত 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 বেছি থেংক ইউ জনাইছোঁ মানে মোৰ আজি 500 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল আপোনালোকে নিশ্চয় ভাবিছে চেনেলটো এতিয়া আমি আছোঁ লখিমপুৰ পূজা মণ্ডপত আছোঁ এইফালে এতিয়া লখিমপুৰ কলনী পূজা চাব আহিছোঁ তো আপোনালোকে ধুনীয়াকৈ লখিমপুৰ পূজা এক্সপ্ল'ৰ কৰিম তো আপোনালোকে ভিডিঅ'টো মজাকৈ চাই থাকক এইফালে এতিয়া এইফালে নিউজ চেনেলটো আহিছে একদম পূৰা পূজা দেখুৱাইছে তো আপোনালোকে ভিডিঅ'টো মজাকৈ চাই থাকক আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই সকলে ছাবস্ক্ৰাইব কৰিব যদি আপোনালোকে পূজা দেখুৱাইছোঁ তো আপোনালোকে কিলৈ গৈ আছোঁ সকলো কথা কৈ আছোঁ তো আপোনালোকে একদম পূৰা ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু মোৰ চেনেলটো একদম পূৰা ছাবস্ক্ৰাইব কৰি দিয়ক তাৰ ভিডিঅ' একদম পূৰা ধামাকা হ'ব গৈ আপোনালোকে একদম পূৰা মজাকৈ দেখুৱাই আছোঁ তো একদম পূৰা ভিডিঅ'টো পূৰা সম্পূৰ্ণকৈ চাই থাকক আৰু এইফালে আমাৰ আৰু মেয়ে শিৱ আছে শিৱক মই দেখুৱাই আছোঁ এতিয়া অলপ ভালকৈ শিৱই ক'ব অলপ কথা একদম পূৰা ভিডিঅ' তো বন্ধুসকল আমি আহি পেলাই পাবলৈ এইফালে এতিয়া গড়মূৰ গড়মূৰ এতিয়া আমি সত্ৰ যাম যে এইফালে মোৰ লগত আছে এতিয়া আপোনালোকৰ এটা বাতৰি মই ব্লগিং কৰি থাকোঁ ডাইৰেক্ট চিধা চিধি গৈ আছোঁ ধুনীয়াকৈ ঘাট আপোনালোকে ডাইৰেক্ট আৰু মাজত অলপ অলপ দেখুৱাম চাওক বাৰু আপোনাৰ এক নম্বৰ ভিডিঅ' 30 টকা গ'ল ট্ৰাক্টৰ দলঙত কথা দলঙত উঠিলেইতো নহ'ব ভিডিঅ'টো কৰিব লাগিব ভিডিঅ'টো 40 টকা দিছোঁ আপোনালোকৰ ভিডিঅ' অলপ কৰি দেখুৱাইছোঁ এইটো মজা চাওক আজি আমি গৈ আছোঁ স্কুললৈ তো আজি স্কুল একদম ধামাকা ভিডিঅ' হ'ব তো আজি মোৰ এতিয়া স্কুলত ফাৰ্ষ্ট ভিডিঅ' হয় তো আপোনালোকে একদম পূৰা মজাকৈ চাই থাকক আৰু একদম পূৰা মজাকৈ চাই থাকক আৰু ভিডিঅ'টো সকলোৱে এটা লাইক দি দিয়ক নহ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিয়ক ভাল নাই চাওক আৰু এইটো চেনেল তো এতিয়া আছে বোলে আমাৰ খালি চিনি কৰি আজি হৈছে হিচাপৰ দিনত
Video ini mana hanya mana, tadi bang, tadi sekolah saya, tadi sekolah pak, kau apa itu, video mana bu, hanya aja, kau ni bar karena, habis lu video tak bawa, kalau lu saya lu video tak bawa, apa unik itu di kubat jawab, kau tuh, amlo, enaknya, macam-macam, kau ni bar, dia bar, bondo, sendiri, video di thinking mau, kiki kubo, enuka, report, college, ada habisnya, balik video mana, tadi, karena, aja, video ini, mana, asal, jadi, video saya, balik, kau main kubo, channel lu, share kau di bawah, kau, akon, akhirnya, kau video bilang, khususnya, kau, saya jawab, komen kau di bawah, share kau di bawah, tuh, bye.